হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? অৰ্পণা গগৈৰ অন্য এটি বহুদিনীয়া ব্লগলৈ আপোনালোক সকলোকে জনাইছোঁ স্বাগতম। আচলতে বহু দীঘলীয়া সময়ৰ পাছত আজি এটা ভিডিঅ' আৰম্ভ কৰিছোঁ। তো সেয়েহে ভাবিছোঁ আজি এখন সুন্দৰ নিৰামিষ থালি তৈয়াৰ কৰোঁ আৰু সেইখন আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰোঁ। কি বনাম, কিনো খাম আজি আপোনালোকক তাকেই দেখুৱাওঁ ব'লক। আৰু আজি মোৰ দিনটোৰ বিশেষ কিছুমান কাম। এইফালে ইয়াত লৈ লৈছোঁ, এইটো হৈছে কল পচলা আৰু আনফালে লৈ লৈছোঁ তিয়ঁহ, দুটামান আলু, পিঁয়াজ, ৰচুন, জলকীয়া আৰু এইফালে সৰু আম এটা লোৱা হৈছে। মানে এইকেইবিধ বস্তুৰে আজি মই মোৰ নিৰামিষ সাজটো তৈয়াৰ কৰিম ভাবিছোঁ। আৰু আনফালে লৈ লৈছোঁ কেইটামান সৰু সৰু গুটি আলু, যিকেইটা মই ভালদৰে ধুই পানীত তিয়াই থৈ দিছোঁ। গৰমৰ দিন যিহেতু আম টেঙাৰে দালি এখন খাবলৈ নিশ্চয় মন যায়। এইফালে মই দালি কেইটামান, মচুৰ দালি আৰু মগু দালি কেইটামান মিক্স কৰি মই বইল কৰি আছোঁ, উতলিবলৈ দিছোঁ। আৰু আনফালে মই ভাত পাতি থৈ দিছোঁ। এইফালে কেৰাহীও পাতিলোঁ, কেৰাহীত তেলো গৰম হ'ল আৰু লগতে তেজপাত এখিলা দি দিছোঁ। তেল অলপেই ইউজ কৰিছোঁ যিহেতু দালিকণ আগতীয়াকৈ বনাম বুলি ভাবিছোঁ। এইফালে মই তেলত দি দিছোঁ কেইটামান পাঁচফোৰণ। একেবাৰে কম জুইত বনাইছোঁ। পিঁয়াজো অকণমান দি দিলোঁ। শুকান জলকীয়া ফোৰণ দিলে বেছি ভাল লাগে, কিন্তু দালিটো যিহেতু আমাৰ জোনাকীয়েও খাব, সেইবাবে শুকান জলকীয়া মই দালিত নাই দিয়া। আৰু আদা ৰচুন অকণমান আৰু নামমাত্ৰ দিছোঁ, নিদিলেও কোনো কথা নাই, স্কিপ কৰিব পাৰে। অকল পাঁচফোৰণ দি বা তেজপাত দি বনালেও মানে দালিকণ খাবলৈ সোৱাদ হয়। এইখিনি ভালদৰে লৰাই ল'ম, একেবাৰে ৰঙচুৱা হোৱাকৈ নাভাজি, যিহেতু দালিহে বনাম। এতিয়া মই কাটি লোৱা আম টেঙাকেইডোখৰ দি দিছোঁ। আমৰ পৰিমাণটো অলপ সৰহ হ'ব যেনে লাগিছে। মই এটা আধা আমেই প্ৰায় দি দিলোঁ বুলি ক'ব পাৰি, আধা আমেই দি দিলোঁ বুলি ক'ব পাৰি। নাজানো আৰু দালিখন কেনেকুৱা হয়, দি চাইছোঁ আজি। আম টেঙাকেইডোখৰ অকণমান তেলত ভাজি ল'ম, আৰু ভাজি নল'লেও কোনো কথা নাই, পটককৈ সিজি যায়। কিন্তু মই আজি অকণমান তেলত ভাজিহে বনাই চাওঁ বুলি ভাবিছোঁ কেনেকুৱা হয়। এইফালে মোৰ দালিখিনি হৈ গ'ল, মানে হাফ কুক কৰি ল'লোঁ আৰু নমাই থৈ দিলোঁ। আৰু এইখিনি ভাজি হৈ গ'লে আৰু ইয়াতে লাহেকৈ দালিখিনি ঢালি দিম। এয়া দালিখিনি মই ওপৰত দি দিছোঁ। দালিখিনি যিহেতু উতলি থাকোঁতে মই নিমখ হালধি একো দিয়া নাই, অকল জাষ্ট উতলাইছিলোঁহে পানীত অকণমান, মানে 30-40% মান সিজিবৰ কাৰণে। কিন্তু অলম'ষ্ট দালিখিনি কুক হৈয়ে গৈছিলে বইল হওঁতে। এতিয়া আনফালে মই কৰিছোঁ, কেইটামান মচুৰ দালি পানীত তিয়াই থৈ দিছিলোঁ কোমলিবলৈ, আৰু সেইকেইটাৰে মই দুটামান বৰ ভাজি লৈছোঁ। বহুতে আচলতে মচুৰ দালি বৰটো ইউজ নকৰে, বেছিভাগে ৰহৰ দালি বৰ ইউজ কৰে বা কিছুমানে মগু দালিও ইউজ কৰে। মই ভাবিছোঁ মচুৰ দালি বৰ দুটামান যদি টেঙা দালিখনত পেলাই দিয়া হয়, খাবলৈ দালিখন আৰু অকণমান সুস্বাদু হ'ব চাগে। সেইটো কাৰণে মই দুটামান বৰ ভাজি লৈছোঁ। এইফালে দালিখনত মই পানীও দি দিলোঁ, আৰু আনফালে মই ভাজি থোৱা বৰকেইটাও দালিখনত দি দিলোঁ। পানী অকণমান সৰহকৈ দিছোঁ, মানে এই টেঙা জোলখন অলপ পাতলীয়া হ'লেহে খাবলৈ বেছি ভাল হয়, বেছি ডাঠ হ'লে খাবলৈ বেয়া হয়। আৰু মই যিহেতু বইল কৰোঁতে নিমখ হালধি একোৱেই দিয়া নাছিলোঁ, হালধি বাৰু পাছত দিলোঁ অলপমান, আৰু এয়া নিমখ অলপ দি দিছোঁ। নিমখ দিওঁতে আপোনালোকে মোৰ চামুচখন মন কৰকচোন, এইখন পুৰণি চামুচ, বাঁহৰ চামুচ। এইফালে কেৰাহীখন পূৰা গৰম হৈ গ'ল আৰু তেলো গৰম হৈ গৈছে কেৰাহীত, আৰু এইফালে মই তেজপাত আৰু শুকান জলকীয়া দুটা দি দিছোঁ। যিহেতু ইয়াতে মই ভাজিখন বনাম, কল পচলা কাটিছিলোঁ, আপোনালোকক দেখাইছিলোঁ, দুটামান পাঁচফোৰণ দি দিছোঁ তেলত। সেই কল পচলা বনাম সৰু আলুগুটিৰ সৈতে। আৰু এয়া আদা ৰচুন অকণমান দি দিছোঁ। আদা ৰচুন দি দিলে খাবলৈ সোৱাদ হয় আৰু
চব্জিখন সেইকাৰণে আদা ৰচুনটো মই প্ৰায় ইউজ কৰোঁ, প্ৰতিবিধ শাক চব্জিতে আদা ৰচুন ইউজ কৰোঁ বুলি ক'ব পাৰি। এইখিনি অকণমান ৰঙচুৱা হোৱাকৈ আৰু ভাজিলোঁ। এতিয়া মই ইয়াতে কি কৰিলোঁ, সৰু সৰুকৈ কাটি ৰখা দুফালকৈ কটা সৰু আলুখিনি দি দিলোঁ তেনেকৈ। মানে মই আলুখিনি প্ৰথমতে অলপমান ভাজি ল'ম, 20% সিজালৈকে আৰু তাৰপাছতহে মানে কল পচলাখিনি দিম। এইখিনি অকণমান লৰাই থ'ম। আনফালে মোৰ দালিখিনি হৈয়ে গ'ল উতলি, এইখিনিও মানে ঢাকোন মাৰি ৰাখি থৈ দিছিলোঁ, হৈ গ'ল। এইখিনিও নমাম এতিয়া লাহেকৈ। অকণমান ডাঠেই হ'ল দালিখিনি, কিন্তু পাৰিলে মানে ইয়াতকৈ পাতলা হ'ব লাগে। আৰু বৰকেইটাও ধুনীয়াকৈ সিজি গ'ল, মাজত অলপ অলপ ভাঙি গৈছে। এতিয়া মই ইয়াতে দি দিম যিখিনি কাটি ৰাখিছিলোঁ পচলাখিনি অকণমান ক'লা ক'লা হৈ গ'ল কিয় নাজানো। নিমখ দি পানী দি ধুনীয়াকৈ সানি মেলি থৈ দিছিলোঁ, কিন্তু অলপ কলীয়া হৈ গ'ল আৰু কি কাৰণে কলীয়া হোৱা নাজানো। জনাবচোন ৰাইজ, ক'লা হোৱাৰ কাৰণ কি। আচলতে আগতে মাহঁতৰ ঘৰত থাকোঁতে যিহেতু মাহঁতে সেইবিলাক বনায়, মই তেনেকৈ কল পচলা কাটিবলগীয়া নহয়, ভাবি যদি কটা মেলা কৰা নহয়। কিন্তু এইবাৰ কাটিছোঁ যিহেতু প্ৰথম, সেইবাবে হয়তো নাজানিছিলোঁ ক'লা হৈ পৰিছে। এতিয়া এইখিনি ভালদৰে আলুৰ লগত ধুনীয়াকৈ লৰাই দিম। মই ইয়াত মছলা সাধাৰণতে ব্যৱহাৰ কৰা নাই, কিন্তু হয়তো নমাব টাইমত অকণমান গৰম মছলা, জিৰা গুড়ি বা ধনিয়া গুড়ি আপোনালোকে ইচ্ছা কৰি দিবও পাৰে। মই একেবাৰে শেষতহে অকণমান ইউজ কৰিম। এতিয়া এইখিনি ঢাকোন মাৰি থৈ দিলোঁ। আনফালে কেৰাহী গৰম হৈছে, ইয়াত অকণমান তেল দিছোঁ। ইয়াত মই আচলতে বনাম সেই তিয়ঁহৰ চব্জি এখন বনাম চিম্পুলকৈ। দুটামান পাঁচফোৰণ দি দিছোঁ তেলত, আৰু তিয়ঁহ আৰু আলু অকণমান ভাজিম ভাবিছোঁ, অলপ থিকথিকীয়া কৰি দিম। আদা ৰচুন অকণমান দি দিলোঁ। আৰু এইকণ চব্জি বনাম আচলতে আমাৰ জোনাকৰ কাৰণে, যিহেতু দালিকণ টেঙা দি বনাইছোঁ। তো জোনাকে টেঙা খাই যদি মানে বহুত বেছি টেঙা হৈ গ'লে তো নাখাব পাৰে, মানে সেইটো কাৰণে এখন মানে বনাই ৰখা হৈছে। এইফালে পিঁয়াজ অকণমান দি দিছোঁ। এতিয়া মই ইয়াতে কাটি থোৱা তিয়ঁহকেইডোখৰ আৰু আলুকেইডোখৰ দি দিলোঁ, আৰু এইখিনি ধুনীয়াকৈ লৰাম। কম জুইত বনাম, অকণমান থুপথুপীয়াকৈ বনাম আৰু অলপ সিজিলে। আৰু তিয়ঁহটো মই গোটেইটো দি দিয়া নাই, এডোখৰহে দিছোঁ। আৰু বাকী তিয়ঁহডোখৰ মই অকণমান চালাড টাইপৰ বনাম বুলি ভাবিছোঁ। আনফালে ঢাকি থৈ দিছিলোঁ ভাজিখিনি, 5 মিনিটমান হৈ গ'ল যিহেতু ভাজিখিনি অকণমান লৰাই দিছোঁ। আৰু ইয়াত মই আৰু এটা বস্তু দিম, সেইটো মই অলপ পিছত দিম। আৰু অকণমান সিজি লওক, একেবাৰে নমাব টাইমতহে দিম। এয়া মোৰ ওচৰত আচলতে কালিয়ে অনা সৰু মাছ কেইটামান আছিলে, যিকেইটা মই ভাজি থৈ দিছিলোঁ। এইকেইটা কিহবাৰ লগত খাম ভাবিছিলোঁ মিক্স কৰি, কিন্তু একো অপশ্যন নাই, চব্জিও তেনেকৈ নাছিলে, যিহেতু গতিকে ভাবিলোঁ পচলাৰ লগতে দি চাওঁ। আচলতে কল পচলাৰ সৈতে ডাঙৰ মাছ বা ডাঙৰ মাছৰ মাথা সেনেকৈ ভাজি আগতে খাইছোঁ, ভাল নালাগে, বেয়া নালাগে, ভালেই লাগে বাৰু। কিন্তু ফাৰ্ষ্ট টাইম এয়া মই সৰু মাছ দিছোঁ ইয়াত। চ' খাবলৈ কেনেকুৱা হয় নাজানো, নিশ্চয় ভালেই হ'ব চাগে। আৰু অলপমান মছলা হিচাপে মই দি দিছোঁ গৰম মছলা অকণমান দি দিছোঁ। নিদিলেও কোনো কথা নাই, মই অলপ দি দিছোঁ গোন্ধটোৰ কাৰণে। বেছি মছলা ইউজ কৰিলেও চব্জিখন বেয়া হ'ব খাবলৈ। আৰু অকণমান জিৰা গুড়ি আৰু অকণমান ধনিয়া গুড়ি দিছোঁ, আৰু অলপ নামমাত্ৰ, যিহেতু চব্জিখন আমাৰ অলম'ষ্ট সিজিলে বুলিয়ে ক'ব পাৰি, নমাবলৈ হ'ল। গতিকে মই বেছি দেৰি নাৰাখোঁ, খুব বেছি 3 মিনিটমান ঢাকোন মাৰি ৰাখি থৈ দিম, তাৰপিছত নমাই দিম। আপোনালোকে ধনিয়া ইউজ কৰিব পাৰে ওপৰত গাৰ্নিচিঙৰ কাৰণে, তেতিয়া বেছি ভাল লাগে আৰু গোন্ধটো ধুনীয়া আহে। মান ধনিয়া হ'লে বেছি ভাল হয়। আৰু মই ওপৰতে কেঁচা জলকীয়া 3-4টামান কাটি দি দিছোঁ। আৰু আনফালে মোৰ তিয়ঁহ আৰু আলুৰ যিখন চব্জি আছে তাত অলপমান পানী দি দিলোঁ, আৰু অকণমান পানীতে থুপথুপীয়াকৈ বনাই দিম। এইফালে চব্জি সিজিলে আৰু এইফালে মোৰ ভাত সাজ খাব পৰাকৈ তৈয়াৰ হৈ গ'ল। এয়া পচলা, মাছ আৰু সৰু আলুগুটিৰ ভাজি, যিটো মই অলৰেডি দেখাইছিলোঁ আপোনালোকৰ ৰেচিপিটো। ভাত আৰু
গ্ৰীণ চালাড বুলিবলৈ তিয়ঁহ আছিলে, তিয়ঁহ 200 গ্ৰামমান কাটি লৈছোঁ। যিহেতু চালাডটো ভাল গৰমৰ দিনত খাব লাগে আৰু স্বাস্থ্যৰ কাৰণেও উপকাৰী। আৰু আনফালে এয়া দালি, টেঙা, আম টেঙা দিয়া দালিকণ আজি আচলতে ঘৰৰ মানুহে খাবলৈ বৰ ভাল পালে চাগে, যাৰ কাৰণে দালি অলমষ্ট মানে চেল হৈ গ'ল বুলিয়ে ক'ব পাৰি, অলপহে ৰ'লগৈ আৰু। চ' আজি ইমানেই, এয়া খাই লওঁ আৰু দেই। এয়া ভিডিঅ' এটা কৰিছোঁ দেই আবেলিলৈ যিহেতু খাই বৈ এনেই আজৰি হৈ কৰিছোঁ। আবেলি মোৰ টিউশ্যন আহে, গতিকে এয়া টিউশ্যনত ব্যস্ত, আৰু টিউশ্যনত ব্যস্ত হোৱাৰ লগতে আজি মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আকৌ আহিম অন্য এটা নতুন ভিডিঅ'টোৰ সৈতে আপোনালোকৰ মাজলৈ, তেতিয়ালৈকে ধন্যবাদ।